নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, টেট চি টেট আৰু ক্লাছ এইট বা তাৰ ওপৰৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে প্ৰস্তুত কৰা ইংৰাজী গ্ৰামাৰৰ প্ৰশ্ন সম্ভাৰৰ এয়া নৱম এপিছোড আৰু আৰম্ভ কৰিছো আজিৰ প্ৰথম প্ৰশ্নটি। প্ৰথম প্ৰশ্নটিত সুধিছে, হুইচ ইজ দ্য বেষ্ট চেলুটেচন ইন এন ইনফৰ্মেল অৰ পাৰ্চনেল লেটাৰ? পাৰ্চনেল বা ইনফৰ্মেল লেটাৰৰ শ্ৰেষ্ঠ চেলুটেচন বা সম্ভাষণ কোনটো? ইয়াতে চাৰিটা অপশ্যন দিয়া আছে, হেল্ল' ছাৰ অৰ মেডাম, ডিয়াৰ ছাৰ অৰ মেডাম, ডিয়াৰ মিষ্টাৰ অৰ মিছেছ আৰু মাই ডিয়াৰ। ইনফৰ্মেল বা পাৰ্চনেল লেটাৰ বুলি ক'লে ব্যক্তিগত চিঠিক বুজো, যিটো নেকি আমি নিজৰ আপোনজনক আমি লিখো। লগতে ফৰ্মেল লেটাৰো থাকে আৰু বিজনেছ লেটাৰো থাকে। ফৰ্মেল লেটাৰ বুলি ক'লে অফিচে অফিচে যিবোৰ চিঠি লিখা হয় সেইবোৰক ফৰ্মেল লেটাৰ বুলি কয়। আৰু বিজনেছ লেটাৰ যিটো হৈছে, বিজনেছ এষ্টাব্লিছমেণ্ট কোনো এটাই নিজৰ ক্লায়েণ্ট, নিজৰ কাষ্টমাৰ নাইবা অন্য বিজনেছ এষ্টাব্লিছমেণ্টক যিবোৰ চিঠি লিখে সেইবোৰক বিজনেছ লেটাৰ বুলি কোৱা হয়। লেটাৰবোৰৰ কেইটামান ভাগ থাকে। প্ৰথমতে আমি পাওঁ হেডিং, যিটো নেকি চিঠি লিখোঁতাজনৰ ঠিকনা আৰু তাৰিখ লিখা হয়। তাৰপিছত আহে চেলুটেচন, তাৰপিছত মূল কথাখিনি অৰ্থাৎ বডি, তাৰপিছত ক্লজিং, ছাবস্ক্ৰিপশ্যন, ছুপাৰস্ক্ৰিপশ্যন আদি অনেক ভাগবোৰ থাকে। আমি আগৰ প্ৰশ্ন সম্ভাৰবোৰতো এই চিঠিৰ ভাগৰ ওপৰত আমি বিভিন্ন প্ৰশ্ন আমি কৰিছিলোঁ আৰু এইটো বেলেগ এটা প্ৰশ্ন আছে আৰু আগলৈ এই সকলো ভাগবোৰৰ ওপৰত প্ৰশ্ন দি থকা হ'ব। ইয়াতে বেষ্ট চেলুটেশ্যন বুলি কৈছে, হেল্ল' বা হেল্ল' ছাৰ বা মেডাম, এইটো এনেধৰণৰ কোনো চেলুটেশ্যন আমি নিলিখোঁ। লগতে ডিয়াৰ ছাৰ বা মেডাম, এইটো অফিচিয়েল লেটাৰবোৰত ডিয়াৰ ছাৰ আৰু ডিয়াৰ মেডাম বুলি লিখা হয়। লগতে ডিয়াৰ মিষ্টাৰ বা মিছেছ, এনেকুৱা বিজনেছ লেটাৰবোৰত লিখা হয় আৰু মিষ্টাৰ বা মিছেছৰ পিছত নাম লিখা হয়। আৰু লগতে মাই ডিয়াৰ বুলি, তাৰপিছত ফাদাৰ, মাদাৰ, ছিষ্টাৰ, ব্ৰাদাৰ, ফ্ৰেণ্ড এনেকৈ লিখা হয়। গতিকে ব্যক্তিগত বা ইনফৰ্মেল বা পাৰ্চনেল লেটাৰৰ শ্ৰেষ্ঠ চেলুটেশ্যনটো হৈছে মাই ডিয়াৰ, এইটো শুদ্ধ উত্তৰ হ'ব। তাৰপিছৰ প্ৰশ্নটোত আহিছোঁ, ফাইণ্ড আউট দ্য কাৰেক্ট স্পেলিং বুলি কৈছে, শুদ্ধ বানান কোনটো দিয়া আছে। ইয়াতে প্ৰনাউন্সিয়েশ্যন বুলি দিয়া আছে আৰু বিভিন্ন বানান আছে, যিটো উচ্চাৰণ বুজায় প্ৰনাউন্সিয়েশ্যন সেইটো দিয়া আছে। আমি সাধাৰণতে প্ৰনাউন্সিয়েশ্যনক প্ৰনাউন্সিয়েশ্যন বুলি বহুতেই কওঁ, কিন্তু তাৰ প্ৰকৃত উচ্চাৰণটো হৈছে প্ৰনাউন্সিয়েশ্যন। আৰু শুদ্ধ বানানটো হ'ব পি আৰ অ' এন ইউ এন চি আই এ টি আই অ' এন, পি আৰ অ' এন ইউ এন চি আই এ টি আই অ' এন, এইটো শুদ্ধ বানান হ'ব। গতিকে প্ৰনাউন্সিয়েশ্যনৰ শুদ্ধ প্ৰনাউন্সিয়েশ্যনটো হৈছে প্ৰনাউন্সিয়েশ্যন আৰু বানানটো আমি জানিলোৱে। তাৰপিছত নেক্সট প্ৰশ্নটোলৈ আহিছোঁ, এ পাৰ্চন স্কিল্ড ইন ফৰেইন লেংগুৱেজেছ ইজ কল্ড, যি মানুহজন বিদেশী ভাষাবোৰত দক্ষ তেওঁ কি কোৱা হয়? ইয়াতে চাৰিটা অপশ্যন দিয়া আছে, পিছফালৰ পৰা যদি চাওঁ, ডিটো আছে আউটলেণ্ডাৰ, এইটো বিদেশী বুজায়, ফৰেইনাৰ মানে বিদেশী বুজায়, ট্ৰেঞ্চলেটাৰ মানে অনুবাদক বুজায়, এইটো কোনোটোৱে নহয়। বিদেশী ভাষাবোৰত যি দক্ষ তেওঁক ভাষাবিদ বুলি কোৱা হয় আৰু সেইটো হৈছে লিংগুইষ্ট। গতিকে এ পাৰ্চন স্কিল্ড ইন ফৰেইন লেংগুৱেজেছ ইজ কল্ড এ লিংগুইষ্ট। নেক্সট প্ৰশ্নটোলৈ আহিছোঁ, দ্য বয় ডিলছ ইন ডেস্ক গুডছ, ল'ৰাজনে ডেস্ক সামগ্ৰীৰ ডিল ইন বুলি ক'লে বেপাৰ কৰা বুজায়, ল'ৰাজনে ডেস্ক সামগ্ৰীৰ বেপাৰ কৰে। ইয়াতে ষ্টেচনাৰী, ষ্টেচনাৰী, ইমাজিনেৰী, প্ৰিকশ্যনেৰী বুজায়। ইয়াতে ইমাজিনেৰী মানে কাল্পনিক আৰু প্ৰিকশ্যনেৰী বুলি ক'লে সতৰ্কতামূলক বুজায়, গতিকে তেওঁ কাল্পনিক সামগ্ৰী বা সতৰ্কতামূলক সামগ্ৰী বেপাৰ কৰে এনেকুৱা অৰ্থ হ'ব নোৱাৰে, গতিকে এই দুটা আমি ইউজ কৰিব নোৱাৰিম। এতিয়া থাকিল ষ্টেচনাৰী, ষ্টেচনেৰী। এতিয়া ইয়াতে যদি চাই তেতিয়াহ'লে এটাত এ আৰ ৱাই হৈছে, বাকীখিনি চব একে আছে, আৰু ষ্টেচনাৰীটো ই আৰ ৱাই হৈছে, বাকীখিনি চব আগৰ দৰেই আছে। গতিকে ইয়াতে এই দুটা শব্দৰ অৰ্থ হৈছে এটাৰ স্থিৰ আৰু এটাৰ মণিহাৰী। গতিকে ইয়াতে মণিহাৰী সামগ্ৰীৰ বেপাৰ কৰে, এইটো মণিহাৰীটো খাটিব। এতিয়া কোনটো মণিহাৰী বুলি ক'লে ইয়াত ই আৰ ৱাই থকাটো মণিহাৰী হ'ব, এ আৰ ৱাই থকাটো স্থিৰ বুজাব। এতিয়া ই আৰ ৱাই আৰু এ আৰ ৱাই সদায় খেলি মেলি লগায়, মোৰো যেতিয়া ষ্টুডেণ্ট আছিলোঁ তেতিয়াও মোৰো খেলি মেলি লাগিছিল, এটাত এ আছে এটাত ই আছে। এতিয়া এই এ থকাটোৱে স্থিৰ বুজায়, ই থকাটোৱে মণিহাৰী বুজায়, এইটো মনত ৰাখিবলৈ অকণমান অসুবিধা হয়। মই এটা নিজে নিজে সূত্ৰ বনাইছিলোঁ, সেইটো আছিলে এ আৰু ই কোনটো বেছি গোলাকাৰ হ'লে এ বেছি গোলাকাৰ, গোলাকাৰ মানে সূৰ্য আৰু সূৰ্য মানে স্থিৰ, যিহেতু পৃথিৱীয়ে সূৰ্যক প্ৰদক্ষিণ কৰে, গতিকে পৃথিৱী গতিশীল আৰু সূৰ্যটো স্থিৰ, গতিকে এ এ মানে গোলাকাৰ, গোলাকাৰ মানে সূৰ্য, সূৰ্য মানে স্থিৰ, গতিকে এ থকাটো স্থিৰ হ'ব। গতিকে ইয়াত যিহেতু আমাক মণিহাৰী লাগিব, গতিকে ই থকাটো ষ্টেচনাৰীটো আমাৰ শুদ্ধ উত্তৰ হ'ব। পাঁচ নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, লেট আছ লিচিন টু এন অল্ড ছং এড এ টেক কুৱেশ্যন, গতিকে লেট আছ লিচিন টু এন অল্ড ছং যিটো দিয়ে বাক্য দিয়া আছে তাৰ এটা টেক কুৱেশ্যন বা কুৱেশ্যন টেক লিখিবলৈ দিছে। এনেকুৱা ক্ষেত্ৰত লেট আছ বুলি যেতিয়া কোনো এটা বাক্য থাকিব আৰু তাৰ টেক কুৱেশ্যন যদি লিখিব দিয়া থাকে তেতিয়াহ'লে আমি জানিব লাগিব তাৰ টেক কুৱেশ্যনটো সদায় চেল উই হয়, অৰ্থাৎ লেট আছ থকা বাক্য এটাৰ কুৱেশ্যন টেকটো সদায় চেল উই হয়, উত্তৰটো আমাৰ ডি নম্বৰটো হ'ব।